Hi everyone, namaskar, Kalasan channel swagatam, aasha koru সকলো ভালে আছে আজিৰ ভিডিওটোত মই Kiara Advani এই মেকআপ লুকটো ৰিক্ৰিয়েট কৰিম এটা সিম্পল সফট মেকআপ লুক নিউট্ৰেল লুক যোনটো যিকোনো মানুহে যিকোনো সময়তে ওয়্যাৰ কৰিব পাৰিব এনেকুৱা নহয় যে কোনবা সেলিব্ৰিটি ষ্টাৰ হ'ব লাগিব এনেকুৱা ধৰণৰ মেকআপ লুক কৰিবৰ কাৰণে প্লাস লুকটো যোনটো আই মেকআপ আছিলে সেই মেকআপটো বিৰাট ধুনীয়া আৰু তাৰ কাৰণে স্পেশালি মই এটা আইশ্যাডো প্যালেট অৰ্ডাৰ দিছো কাৰণ সেই আই মেকআপটো অলিভ কালাৰ আছিলে তো এটো মাৰ্চৰ আইশ্যাডো প্যালেট যোনটো এই তিনটা কালাৰ মই আজি আই মেকআপটো কৰিবলৈ ইউজ কৰিম বাট প্যালেটটো যেটা মই অৰ্ডাৰ দিছিলো তেটা মই গম পোৱা নাছিলো যে ইমান ধুনীয়া প্যালেট হ'ব বুলি যেটা ৰিসিভ কৰিলো তেতিয়া গম পালো যে ইয়াৰ আইশ্যাডোজ বিলাক বিৰাটে পিগমেন্টেড আৰু আইশ্যাডো বিলাকৰ কালাৰ বিলাকো খুব ভাইব্ৰেন্ট ট্ৰেন্ডি কালাৰছ সো এনেকুৱা ধৰণৰ আইশ্যাডো প্যালেট আপুনি ল'ব পাৰে যদি বিয়া বাৰুৰ কাৰণে মেকআপ কৰিব বিচাৰে কাৰণ ইয়াতে অলমোস্ট গুটে এটা কালাৰ আছে যোনকিটা আপুনি বিয়া পাৰ্টি এনেকুৱা ধৰণৰ ফাংচনত ইউজ কৰিব পাৰে প্ৰথমতে মোৰ মুখখনত হাইড্ৰেশ্যন দিবৰ কাৰণে লৰিয়েলৰ ৰিভাইটেলিফ্ট হাইলুৰনিক এচিড সিৰামটো এপ্লাই কৰিম যিসকলৰ ড্ৰাই স্কিন আছে তেওঁলোকে এই প্ৰডাক্টটো ঠাণ্ডাৰ দিনত ৰাখিবই কাৰণ এই প্ৰডাক্টটোৱে বিৰাট ভাল কাম কৰে স্কিনখন হাইড্ৰেটেড কৰি ৰখাৰ আৰু ড্ৰাই হ'বলৈ একেবাৰে নিদিয়ে মানে ঠাণ্ডাটো আপোনাৰ স্কিনখন গৰম দিনৰ নিচিনা ফ্ৰেছ আৰু সফট স্মুথ হৈ থাকে Next, I apply sugar popper moisturizer. Yate C vitamin ase. Logate tea tree oil ase. Aru C vitamin aru tea tree oil duta mili amar skinor dark areas bilak bright korat sahay kore. Etia moi e.l.f Satin foundation to apply korim. ফাউন্ডেশন খিনি মই ব্ৰনছনৰ টিটাই লোৱা মেকআপ স্পঞ্জৰ সহায়ত ব্লেন্ড কৰি লৈছো Foundation apply korte moi khoday mukhor size bilakot apply koru aru slightly mukhor center afale lueno mukhor center at moi khub besi heavy layer eta nibisaru foundationer because center area moi pisoloi concealer aru corrector logam so besi layering jate nohoy to moi mukhor sariu fale mane sides bilakote foundation to prothomote bhalke apply kori lo aru tar pisot slightly blend kori diu inwards ইয়াৰ পিছত মই ইনসাইড কসমেটিক্সৰ এই কাৰেক্টৰটো এপ্লাই কৰিম মোৰ চকুৰ ইনাৰ কৰ্নাৰত য'ত এতিয়া অলপমান ডাৰ্ক এৰিয়াছ থাকি গৈছে মুখৰ সাইডত আৰু নাকৰ সাইডত আমাৰ মুখৰ কিছুমান এৰিয়া বাকিবোৰ এৰিয়াতকৈ অলপ বেছি ডাৰ্ক থাকে সো সেই ডাৰ্ক এৰিয়া বিলাকক নিউট্ৰেল কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ কালাৰ কাৰেক্টৰ এপ্লাই কৰিব পাৰে এই কালাৰ কাৰেক্টৰটো যেহেতু মই মোৰ মুখৰ অলপমান জেগাতহে এপ্লাই কৰিছো সো এপ্লাই কৰিবলৈ সৰু ব্ৰাছ এটা লৈছো কিন্তু এপ্লাই কৰাৰ পিছত স্মুথ ব্লেন্ডিংৰ বাবে স্পঞ্জ ইউজ কৰিব তাৰ পিছত মোৰ মুখৰ উখ জেগাবিলাক মানে ফৰহেড টিপ অফ দ্য নোজ চিন এৰিয়া অলপমান ব্ৰাইট কৰিবৰ কাৰণে Wet n Wildৰ ফটো ফোকাস কনসিলাৰটো ইউজ কৰিম এই কনসিলাৰটো মোৰ ফাউন্ডেশনৰ শেডটোতকৈ 3 শেড মান লাইটাৰ হ'ব মই চকুৰ কৰ্নাৰ অলপমান তলত আৰু সাইডটো এপ্লাই কৰিম জেগাবোৰ ব্ৰাইট কৰিবৰ কাৰণে নাও পেকৰ 219 কনসিলাৰ ব্ৰাছডালৰ সহায়ত মই গুটেখিনি ব্লেন্ড কৰি যাম
চকুৰ পতাত যেতিয়া আমি কনসিলাৰ লগাওঁ সেই কনসিলাৰখিনি আইশ্যাডোৰ কাৰণে বেস হিচাপে কাম কৰে আৰু আইলিডত কনসিলাৰ বেস হিচাপে এপ্লাই কৰিলে আই মেকআপটো উজ্জ্বল দেখাব এতিয়া মই মোৰ ফাউণ্ডেশ্যন বেসটোৰ ওপৰত কিছুমান ক্ৰীম প্ৰডাক্টছ এপ্লাই কৰিম আৰু ফাৰ্ষ্টতে এপ্লাই কৰিম ফ্লাৱাৰ বিউটিৰ এই ব্লাছটো Now Kiara Advani cream highlighter আৰু bronzer apply কৰিছিলে নে নকৰিছিলে নাজানো but মই কৰিম because winter seasonত মই cream products বেছিকৈ ব্যৱহাৰ কৰিবলৈ try কৰোঁ তাৰ পিছত মই সেইখিনি সেট কৰিবলৈ powder use কৰিম কিন্তু powder যিমান পাৰি কমাই use কৰিম যাতে স্কিনখন আমাৰ সোনকালে dry নহয় Maybelline এই duo contour stickডাল খুব ইউজফুল হ'ব সেই সকলৰ কাৰণে যি নেচাৰেল মেকআপ লুক কৰি বেছি ভাল পায় মানে আপুনি যদি কেৱল এই প্ৰডাক্টটো এপ্লাই কৰে আৰু পাউডাৰ প্ৰডাক্ট এপ্লাই নকৰে তেন্তে খুব নেচাৰেল লুক এটা আহে Bronzer খিনি যিমান পাৰি মই হেয়াৰ লাইনৰ ওচৰলৈকে লৈ গৈছো যাতে স্কিনৰ কালাৰ ডিফাৰেন্সটো ধৰিব নোৱাৰে হাইলাইটাৰ খিনি মই হাতেৰে ব্লেন্ড কৰি দিম এতিয়া মই সুগাৰৰ এই ট্ৰান্সলুচেন্ট পাউডাৰটো এপ্লাই কৰি গুটেই মুখখন সেট কৰি লম মই ফাৰ্স্ট এই পাউডাৰটো কনসিলাৰ লগোৱা জায়গাখিনিত এপ্লাই কৰিম দেন য'ত ব্লাশাৰ ব্ৰঞ্জাৰ আৰু হাইলাইটাৰ লগাইছিলো তাত পাউডাৰ ব্লাশাৰ ব্ৰঞ্জাৰ আৰু হাইলাইটাৰ দি পেলাই সেট কৰিম ঠাণ্ডা দিনত মেকআপ সেট কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ট্ৰান্সলুচেন্ট পাউডাৰ ইউজ কৰিব যোনটো মানে নৰ্মেল আমি সাধাৰণতে যোনবোৰ লুজ পাউডাৰ বা কম্পেক্ট পাউডাৰ ইউজ কৰোঁ তাতকৈ ইয়াৰ পাৰ্টিকলছ বিলাক মানে পাউডাৰটো খুব ফাইন হয় সো আমাৰ স্কিনত সেই ড্ৰাইনেছটো নানে যোনবোৰ লুজ পাউডাৰ বা কম্পেক্ট পাউডাৰ লগোৱাৰ পিছত আমাৰ স্কিনটো ড্ৰাই হ'ব পাৰে Now Kiaraৰ আইব্ৰাউখিনি বিৰাট ডাঠ আৰু খুব ধুনীয়াকৈ শেপ কৰা হৈ আছে সো তেনেকুৱা ধৰণৰ শেপটা এচিভ কৰিবৰ কাৰণে মই ফাৰ্স্ট Swiss Beauty brow soap to সহায়ত shape দি লম then later মই প্যাকৰ এই brow cream to সহায়ত eyebrow খিনি অলপ ডাঠ কৰিবলৈ try কৰিম So এতিয়া আই মেকআপৰ ফালে যাওঁ আৰু আই মেকআপৰ কাৰণে কিয়াৰাই তাইৰ outer inner আৰু outer cornerত dark olive shade এটা apply কৰিছে যেন লাগিছে আৰু middle মানে আইলিডৰ একদম mid area shimmery olive shade এটা apply কৰিছে আৰু এই যে dark olive shade to diffuse কৰিবৰ কাৰণে transition shade হিচাপে light color matte olive shade এটা apply কৰিছে আৰু এই গুটেকিটা shade এই eyeshadow palette আছে thankfully firstly মই dark olive shade to চকুৰ inner আৰু outer corner apply কৰিম আইশ্যাডোৰ অলপমান ফল আউট হয় সো মই চকুৰ তলত ট্ৰান্সলুচেন্ট পাউডাৰ অলপ বেছিকৈ এপ্লাই কৰি ললো আইশ্যাডোৰ ফল আউট খিনি এটা পাউডাৰত পৰিব আৰু পাউডাৰ খিনি অতৰাই দিলে সাফ চিকুনকে আই মেকআপটো কমপ্লিট হৈ যাব সো আই মেকআপটোৰ ফাৰ্স্ট ষ্টেপত ইনাৰ আৰু আউটাৰ কৰ্নাৰত ডাৰ্ক অলিভ শেডটো মই ভালকৈ ডাঠকৈ এপ্লাই কৰি লৈছো
এতিয়া মই এই শেডটো ওপৰ ফাললৈ ডিফিউজ কৰি দিম এটা ম্যাট অলিভ গ্ৰীণ আইশ্যাডো দি আইলিডৰ ওপৰত মই এই শিমাৰী শেডটো এপ্লাই কৰিম পেলেটৰ শিমাৰ শেডবোৰ খুব ধুনীয়াকৈ এপ্লাই হয় আঙুলিৰ সহায়তে ভালকৈ এপ্লাই হৈ যায় ব্ৰাছ ইউজ নকৰিলেও হয় আৰু পিগমেন্টেডো হয় দেখা পাইছে খুব ভালকৈ জিলিকিছে লোৱাৰ লেছ লাইনত কিয়াৰাই বেলেগ একো কালাৰ এপ্লাই কৰা নাই জাষ্ট কাজল এপ্লাই কৰিছে যেনেই লাগিছে সো মই সুগাৰ পপৰ এই কাজল আই পেন্সিল ইউজ কৰিছো এটা স্পঞ্জ টিপ ব্ৰাছৰ সহায়ত কাজলখিনি স্মাজ কৰি দিম ইনাৰ কৰ্নাৰত মই এপ্লাই কৰিম এই শিমাৰী গোল্ডেন শেডটো মাৰ্চৰ আইশ্যাডো পেলেটত ব্ল্যাক শেড এটা নাছিলে সো ব্ল্যাক শেড এটা দৰকাৰ হোৱাৰ কাৰণে মই বেলেগ এটা পেলেটৰ পৰা লৈছো আৰু এই শেডটো মই লোৱাৰ লেছ লাইনটো ডাৰ্ক কৰিবৰ কাৰণে এপ্লাই কৰিছো ফাইনালি মই মাস্কাৰা লগাম মেবলিনৰ লেছ সেনসেশনাল মাস্কাৰা ফলছ আইলেশেছ মই মেকআপৰ একেবাৰে শেষত লগাম কিন্তু ফলছ আইলেশেছ লগালেও আপুনি যিকেইডাল অৰিজিনেল লেশেছ আছে তাত মাস্কাৰা লগাই ল'ব তেতিয়াহে ফলছ আইলেশেছৰ লগত ভালকৈ এলাইন হৈ পৰিব এতিয়া মই পেকৰ সুপাৰ ব্ৰাউ ক্ৰীমটোৰ সহায়ত আইব্ৰাউৰ শ্বেপটো ধুনীয়াকৈ আঁকি লওঁ আৰু কালাৰটো অলপ ডিপ কৰিম আইব্ৰাউডাল আঁকোতে আগৰ নিচিনাকৈ বহুত বেছি প্ৰডাক্ট এপ্লাই কৰি নল'ব কাৰণ আজিকালি নেচাৰেল ব্ৰাউবিলাক বেছি ট্ৰেণ্ডত আছে আৰু নেচাৰেল ব্ৰাউৰ কাৰণে আইব্ৰাউ প্ৰডাক্টখিনি কেৱল আইব্ৰাউ হেয়াৰত লগায় মানে হেয়াৰৰ নিচিনা ষ্ট্ৰোকছ দিয়ে আৰু হেয়াৰৰ নিচিনা ষ্ট্ৰোকছ দিবৰ কাৰণে আপোনাক মিহি এনেকুৱা ধৰণৰ এংগুলাৰ আইব্ৰাউ ব্ৰাছ এডাল লাগিব না ব্লাছৰ কাৰণে আই থিংক কিয়াৰাই অৰেঞ্জ কালাৰৰ ব্লাছ এটা ইউজ কৰিছে সো মই কালাৰ বাৰৰ ম্যাট ইলিউজন ব্লাছটো ইউজ কৰিম ইয়াৰ শেডটো হৈছে ফলেন লিভছ এতিয়া মই ব্ৰঞ্জিঙৰ কাৰণে ইউজ কৰিম লৰিয়েলৰ বেক টু ব্ৰঞ্জ ব্ৰঞ্জাৰ কিয়াৰাৰ মুখখনত লাইট ৱাৰ্ম শেডৰ ব্ৰঞ্জাৰ এটা ইউজ কৰা যেন লাগিছিলে সো তেনেকৈ ময়ো ভালকৈ মুখখনত ব্ৰঞ্জিং কৰি লৈছো ব্ৰঞ্জাৰে মুখখন স্লিম আৰু ডিফাইন কৰাত সহায় কৰে এতিয়া মোৰ মুখখন কিয়াৰা আদৱানীৰ নিচিনা গ্লোইং দেখাবৰ কাৰণে সুগাৰৰ হাইলাইটাৰটো এপ্লাই কৰিছো ইয়াৰ শেডটো হৈছে শ্যাম্পেইন না মোৰ লিপষ্টিক লগাবলৈ বাকি থাকিলে আৰু ইয়াৰে কিয়াৰাই অৰেঞ্জ শেড এটা লগাইছে অৰেঞ্জ কালাৰৰ মানে এইটো প্ৰবলি নিউডিশ অৰেঞ্জ শেড এটা হ'ব আৰু তেনেকুৱা ধৰণৰ সিমিলাৰ শেড এটা মই বিচাৰি পালো এইটো সুইছ বিউটিৰ সফট ম্যাট লিপ ক্ৰীম ইয়াৰ শেডটো হৈছে নিউট্ৰেল টোন এই লিপষ্টিক শেডটো লগোৱাৰ পিছত একচুয়ালি নিয়ন অৰেঞ্জৰ নিচিনা লাগিছে সো মই লিপ লাইনাৰ এডাল যদি ব্যৱহাৰ কৰোঁ তেতিয়া শেডটো বেছি ভাল লাগিব মেকআপটো এনেকৈ কমপ্লিট হ'ল এতিয়া ফাইনেল লুকটো আপোনালোকক দেখুৱাইছো সো আই গেছ কিয়াৰা আদৱানীৰ মেকআপ লুকটোৰ নিচিনাই লাগিছে মোৰ লুকটো
এনেকুৱা ধৰণৰ আই মেকআপ এটা আপুনি লাইট পাৰ্পল কালাৰৰ চাদৰ মেখেলাৰ লগতো কৰিব পাৰে বা য়েলো গোল্ডেন কালাৰৰ ড্ৰেছৰ লগতো কৰিব পাৰে। আই হোপ আপোনালোকৰ এই মেকআপ লুকটো চাই ভাল লাগিলে আৰু কেতিয়াবা নহয় কেতিয়াবা আপোনালোকে লুকটো ট্ৰাই কৰি চাব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিহে যাব আৰু মেকআপ টিউটৰিয়েল চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ বাই।